মাজবাটত বনৰীয়া হাতীৰ আক্ৰমণত মহিলাৰ মৃত্যু। মৰুত্তৰ পৰীক্ষাৰ বাবে ওদালগুৰিলৈ প্ৰেৰণ। ওদালগুৰি জিলাৰ মাজবাটত বনৰীয়া হাতীৰ আক্ৰমণত মহিলাৰ মৃত্যু। মৰুত্তৰ পৰীক্ষাৰ বাবে ওদালগুৰিলৈ প্ৰেৰণ। জানিব পৰা মতে, যোৱা নিশা মাজবাট থানাৰ অন্তৰ্গত অসম অৰুণাচল সীমান্ত এলেকাৰ হাজৌগুৰি গাঁৱত বনৰীয়া হাতীৰ আক্ৰমণত 60 বছৰীয়া বৃদ্ধা মহিলাৰ মৃত্যু হয়। অৰুণাচল পাহাৰৰ পৰা খাদ্যৰ সন্ধানত নামি অহা এটা হাতীৰ জাক হাজৌগুৰি গাঁৱত প্ৰৱেশ কৰি বিজয়া কিষাণক আক্ৰমণ কৰি হাতীকেইটা আঁতৰি যায়। উল্লেখ যে হাতীৰ আক্ৰমণত মহিলাগৰাকীৰ লগে লগে মৃত্যু হয়। আনহাতে হাতীৰ আক্ৰমণত মহিলাৰ মৃত্যু হোৱা খবৰ পোৱাৰ লগে লগে মাজবাট আঞ্চলিক বন বিষয়া জগদীশ বসুমতাৰীয়ে এদল বন কৰ্মীক লগত লৈ হাজৌগুৰি গাঁৱত উপস্থিত হয়। মৃত মহিলাৰ মৃতদেহ চমজি লৈ মৰুত্তৰ পৰীক্ষাৰ বাবে ওদালগুৰি চিকিৎসালয়লৈ প্ৰেৰণ কৰে বুলি মাজবাট আঞ্চলিক বন বিভাগৰ বিট অফিচাৰ মিণ্টু বৰুৱাই জানিবলৈ দিয়ে। যোৱাকালি ৰাতিত আমাৰ ঠিক 9টা ৰাতি 9টা 10টামানত এটা খবৰ আহিছিলে, ধনশ্ৰী বাগানৰ মানে এনেকুৱা হাতীৰ জাগে অৰুণাচলৰ পৰা নামি অহা হাতীৰ জাগে মানে উপদ্ৰৱ কৰি আছে। বাগানৰ ভিতৰত মানে কিছুমান লেবাৰ কোৱাৰ্টাৰবিলাকক ভাঙি খুব মানে ধান চাউল এনেকুৱা খাই গৈ আছিলে। ঠিক সেনেকুৱা সময়তে আমাৰ এটা পাৰ্টি বেলেগ ছাইডত আছিলে, সেই ছাইডত মানে যায় সেইটো মানে জেগাত মানে যাই পোৱাতে অকণমান দেৰি হ'ল। তাত তথাপিও এই সেইটো পাৰ্টি সেইটো হাতীত মানে ঝিৰি আস্তেকে মানে ওলাই গ'ল। সেইটো এটা গ'ল, সেইটো হাতীৰ জাগৰ পৰাই এটা দাঁতাল হাতীয়ে ঠিক মানে জাগৰ ফাল ফাৰি হাজুগুৰি বুলি এটা গাঁৱত মানে গাঁৱত সোমাই যায় মানে এটা ঘৰটো মানে এটা মানে চালিয়া টিঙৰ চালিয়া ঘৰ এটা আছিলে, তাত য'ত নেকি তাতে মাইকী মানুহ এজন আছিলে। সেইটো মাইকী মানুহক মানে ঘৰ চৰ ভাঙাই পেলাই মাইকী মানুহক মাৰি থৈ যায়। তাতে আৰু কিছুমান ধান চাউল এইখিনি খাই মানে খাই পেলাই অৰুণাচল ফালে ওলাই যায়। বৰ্তমান মৃতদেহটো আমি পুলিচৰ সহায় লৈ পুলিচৰ দ্বাৰা মানে পষ্টমৰ্টেমৰ কাৰণে পঠোৱা হৈছে। এতিয়াতো পষ্টমৰ্টেম ক্লিয়াৰ হোৱাৰ পিছত মানে ইয়াতে 4 লাখকে পাব। গভৰ্ণমেণ্টৰ যিটো মানে আমাৰ কিবা আছে সেইটো 4 লাখকে পাব। এনেকুৱা আগে পিছে হাতী মানুহৰ সংঘাত হৈয়ে আছে, এই বিষয়ে আপুনি বন বিষয়া হিচাপে কি ক'ব? নিৰ্মূলৰ উপায় মানে চাওক, এতিয়া ইহঁতেও থাকিব ক'ত? ওপৰত মানে গছ গছনি নাই, এইফালে যিমান যি হ'লেও ইহঁতৰ এৰিয়াত য'ত নেকি জানোৱাৰবিলাক এৰিয়াত আমাৰ মানুহৰ মানে উৎপাতটো বেছি হৈ গ'ল। য'ত নেকি গছ গছনি থাকিব লাগে তাতে গছ গছনি কাটি ফালে হাতীৰ জেগাটো পূৰা মানে ধ্বংস কৰি দি এতিয়া হাতী ইহঁতেও থাকিব।